ডিব্ৰুগড়ৰ এএমচিএইচৰ পৰা ৰহস্যজনকভাৱে ৰোগী নিখোজ সন্ধানহীন মৰাণৰ খোৱাং সোণোৱাল গাঁৱৰ বিমান হাজৰিকা বুলি জানিব পৰা গৈছে। 24 ডিচেম্বৰত এএমচিএইচত ভৰ্তি হৈছিল লোকজন, 27 ডিচেম্বৰত ওলাই গৈছিল হাস্পতালৰ ৱাৰ্ডৰ পৰা। আনপিনে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল পৰিয়ালৰ। ডিব্ৰুগড় এএমচিএইচৰ পৰা এনেদৰে ৰহস্যজনকভাৱে ৰোগী নিখোজ হৈছে, নিৰুদ্দেশ হৈছে সন্ধানহীন মৰাণৰ খোৱাং সোণোৱাল গাঁৱৰ বিমান হাজৰিকা বুলি জানিব পৰা গৈছে। 24 ডিচেম্বৰত এএমচিএইচত ভৰ্তি হৈছিল লোকজন, 27 ডিচেম্বৰত ওলাই গৈছিল হাস্পতাল ৱাৰ্ডৰ পৰা। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল পৰিয়ালৰ। মানুহজন হৈছিলে বিমান হাজৰিকা, তাৰপিছত মই তাই সি মানে প্ৰথমতে শনিবাৰ দিন এটাত 24 তাৰিখ শনিবাৰ হৈছিলে বমি কৰিছিলে তেজকে। তাৰপিছত মই এম্বুলেঞ্চ মাতি আমি গুচি গ'লোঁ। আমি গোটেই 3 জনে গৈ এম্বুলেঞ্চত আমি ইমাৰ্জেঞ্চিত ভৰ্তি হ'লোঁ। তাৰপিছত আমাক মেডিচাইন বিভাগত ৰাখিলে 2 দিন থকাৰ পিছত। তাৰ মানে মঙলবাৰ আছিলে, 27 তাৰিখ আছিলে। মোৰ মানুহজন 3টা বজাত মই মানে এটা ৰিপৰ্ট কৰিব লাগিছিলে, ৰিপৰ্টটো মানে বাহিৰত কৰিব লগা হৈছিলে। ৰিপৰ্টটো কৰিলোঁ, তাৰপিছত ৰিপৰ্টটো কৰাৰ পিছত ৰিপৰ্টটো দিব বুলি ক'লে 3টা বজাত, কি যে 3টামান পিছ দিব বুলি ক'লে। মই সেইকাৰণে মানুহজনক পৰীক্ষা কৰি শেষ হোৱাৰ পিছত মই মানুহজনক ছিটত পুনৰ শুৱাই থৈ আহিলোঁ। তাৰপিছত ওচৰৰ পেচেণ্টকেইটাৰ লগত কথাই পাতি আছিলে, যেতিয়া ওচৰৰ পেচেণ্টকেইটা টোপনি গ'লগৈ, সেই সময়তে মনে মনে বেডৰ পৰা গুচি আহিলে। মানে সেইটো 3টা বজাৰ পিছৰ পৰা ঘটনাটো। তাৰপিছত তেখেত সন্ধানহীন হৈ আছে, তাৰপৰা